স্বাগতম জনাইছো নিউজ 18 অসম নর্থ ইষ্টৰ ডিজিটেল লাইভলৈ মৰাশ মিটাৰ মুখ পতে আছে সিনিয়ৰ জার্নেলিষ্ট অহিম কুমাৰ বৰা আৰু যিহেতু এতিয়া ৰাজীৱ ভৱনত এক বিশেষ খবৰক লৈ এক বিশেষ বাতৰিক লৈ এটা চৰ্চা অব্যাহত আছে আৰু গৰম খবৰ ৰাজ্যৰ ৰাজনীতিৰ এআই যে নগাঁও লোকসভা সমষ্টিৰ পৰা বৰ্তমান আবেদন পত্ৰ অনলাইনৰ জৰিয়তে আবেদন কৰিছে কলিয়াবৰ সাংসদ গৌৰৱ গগৈয়ে এতিয়া কথা হৈছে যে তিনিগৰাকীকৈ এতিয়া মহাৰথীয়ে নগাঁও লোকসভা সমষ্টিকে কিয় বাছি লৈছে তাক লৈ আলোচনা কৰিবলৈ ওলাইছো লগতে 81 গৰাকীকৈ প্ৰাৰ্থিত প্ৰত্যাশীয়ে ইতিমধ্যে ৰাজীৱ ভৱনত তেওঁলোকৰ আবেদন পত্ৰসমূহ দাখিল কৰিছে যিটো কাইলৈৰ দিনটোলৈকে সময়সীমা আছিল গতিকে ভূপেন বৰা সোধা প্ৰশ্নৰ উত্তৰত তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে কাইলৈলৈকে আৰু পৰৱৰ্তী সময়ত আৰু 4জনকৈ প্ৰাৰ্থী হোৱাৰ সম্ভাৱনা আছে গতিকে ইয়াৰ সংখ্যা হয়তো বৃদ্ধি পাব পাৰে কিন্তু এতিয়ালৈকে 81 গৰাকী প্ৰাৰ্থীয়ে আবেদন পত্ৰ দাখিল কৰিছে অসীম এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে নগাঁও লোকসভা সমষ্টি এতিয়া সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে আৰু বিশেষকৈ তিনিগৰাকীকৈ মহাৰথীয়ে ৰকিবুল হুছেইন প্ৰজ্যুত বৰদলৈ বৰ্তমানৰ সাংসদ প্ৰজ্যুত বৰদলৈ আৰু শেহতীয়াকৈ কাজিৰঙাৰ সলনি সকলোৱে ভাবি আছিল যে কাজিৰঙাত এইবাৰ গৌৰৱ গগৈ খেলিব বা টিকট তেওঁ বিচাৰিব কিন্তু এইবাৰ কাজিৰঙাৰ সলনি নগাঁৱলৈ উঠি অহাৰ নগাঁও টিকট বিচৰাৰ প্ৰধান কাৰণ কি হ'ব লাগে বুলি আপুনি বিশ্লেষণ কৰিব হয় ৰশ্মিতা গৌৰৱ গগৈ দুটা লোকসভা নিৰ্বাচনত কলিয়াবৰক প্ৰতিনিধিত্ব কৰিছে আৰু বৃহৎ সংখ্যক ভোটত কলিয়াবৰ সমষ্টিৰ পৰা তেওঁৰ অসমক প্ৰতিনিধিত্ব কৰিছে লোকসভাত কিন্তু এইবাৰ সমষ্টি পুনৰনিৰ্ধাৰণৰ পিছত কলিয়াবৰ সমষ্টিটো বিলুপ্ত হোৱাৰ পিছত কাজিৰঙা নতুন নামৰ নতুন সমষ্টিটো সৃষ্টি কৰিলে স্বাভাৱিকতে গৌৰৱ গগৈ কিছু বিপদত পৰিল প্ৰথম অৱস্থাতে তেওঁ বিপদত পৰিছে যে তেওঁৰ সমষ্টি কি হ'ব যিহেতু কলিয়াবৰত তেওঁ নিকাজী ঘৰৰ নিচিনা কলিয়াবৰত তেওঁৰ দেউতাকৰ দিনৰ পৰা তাত এটা ভিত্তি আছে কিন্তু যিহেতু কলিয়াবৰ সমষ্টিটো বিলুপ্তি কৰি কাজিৰঙা হ'ল গতিকে কাজিৰঙাত তেতিয়া তেওঁ উঠিবলৈ উঠে সেইটোক লৈ কিছু সময় কিছু চৰ্চা চলিছিল যে বহুতে ভাবিছিল যে যিহেতু কলিয়াবৰ ওচৰতে কাজিৰঙা স্থাপন কাজিৰঙা নামাকৰণ কৰা হৈছে কলিয়াবৰ লোকসভা সমষ্টিৰ বহু গাঁও বা অঞ্চল নতুন সমষ্টিত অন্তৰ্ভুক্ত হৈছে গতিকে প্ৰথম অৱস্থাত গৌৰৱ গগৈ কাজিৰঙাত উঠাৰ সম্ভাৱনা এটা প্ৰকট হৈছিল তাৰ পৰৱৰ্তী পৰ্যায়ত দেখা গ'ল যে আমি সকলোৱে জানো বহুত নিউজো চলিলে যে যোৰহাট সমষ্টিৰ পৰাহে গৌৰৱ গগৈ প্ৰতিদ্বন্দ্বিতা কৰিব এনেকুৱা ধৰণৰ চৰ্চা এটা চলিল আৰু কাজিৰঙা সমষ্টিত ভূপেন বৰাই প্ৰতিদ্বন্দ্বিতা কৰিব বুলি কথা এটা হ'ল কিন্তু তেতিয়ালৈকে কিন্তু নগাঁও সমষ্টিত ভূপেন গৌৰৱ গগৈ আহিব বুলি কোনেও ভবা নাছিল কিন্তু ৰকিবুল হুছেইনৰ নামটো ওলাই আছে ৰকিবুল হুছেইনে স্থানীয় বিধায়ক হিচাপে চামগুৰি সমষ্টিৰ বিধায়ক হিচাপে নগাঁও সমষ্টিত তেওঁ উঠিব পাৰে আৰু প্ৰজিত বৰদলৈ যিহেতু বৰ্তমানৰ সাংসদ নগাঁও সমষ্টি গতিকে তেওঁ দাবীদাৰ হ'বই কিন্তু শেষ মুহূৰ্তত কিছু কংগ্ৰেছৰ অংকত খেলি মেলি লগাই গৌৰৱ গগৈয়ে অনলাইন যোগে আবেদন পত্ৰ দাখিল কৰিছে 1,00,000 টকা দি যে নগাঁও লোকসভা সমষ্টিৰ কাৰণে এতিয়া যিটো প্ৰশ্ন আহিছে যে নগাঁও লোকসভা সমষ্টিটোৰ প্ৰতি গৌৰৱ গগৈ ৰকিবুল হুছেইনৰ প্ৰত্যুত বুলি চকু কিয় তিনিজন নেতাই আচলতে তিনিটা সমষ্টিত প্ৰতিনিধিত্ব কৰিব পাৰিলেহেঁতেন কাৰণ তেওঁলোকৰ সেইটো ভিত্তি আছে বা সেই ধৰণৰ তেওঁলোকৰ এটা দখল আছে কিন্তু এটা সমষ্টিতে তিনিওজনে আৰু বিজেপিয়ে শাসক পক্ষ এতিয়া সমালোচনা কৰিছে তেওঁলোকে কৈছে নিজৰ নিজৰ সমষ্টিত গণ ভীতি তেওঁলোকে হেৰুৱাইছে আস্থা হেৰুৱাইছে জনতাৰ সেইবাবে ভয়তে সংখ্যালঘু অধিক থকা অঞ্চলত তেওঁলোকে সমষ্টি বিচৰাৰ কথা উল্লেখ কৰিছে তাৰ ব্যতিক্ৰম নহয় গৌৰৱ গগৈ সেই কথা ইতিমধ্যে জয়ন্ত মল্ল বৰা উল্লেখ কৰিছে হয় আচলতে গোটেই কথাটো হ'ল কি প্ৰদ্যুত বৰদলৈ যদিও নগাঁও নিজৰ সমষ্টি নাছিল কেতিয়াও তেওঁ নগাঁৱৰ লগত সম্পৰ্ক নাছিল নগাঁও সদৰ সমষ্টি বা লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰা নাছিল কিন্তু যোৱাবাৰ তেওঁ সৌভাগ্যক্ৰমে নগাঁও সদৰ সমষ্টিটোত নগাঁও লোকসভা সমষ্টিত তেওঁ প্ৰাৰ্থিত্ব পালে আৰু প্ৰাৰ্থিত্ব পোৱাৰ পিছত তেওঁ জয়ী হ'ল তাৰ পৰৱৰ্তী পৰ্যায়ত এইবাৰ গৌৰৱ গগৈ আকৌ সমষ্টিবিহীন হৈ পৰিল তথাপিও এতিয়া গৌৰৱ গগৈয়ে এই নগাঁও সমষ্টিৰ পৰা বিচৰাৰ গৌৰৱ গগৈ হওক প্ৰদ্যুত বৰদলৈ হওক ৰকিবুল হুছেইনে নগাঁও সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব বিচৰাৰ প্ৰধান কাৰণটোৱে হ'ল যে নগাঁও সমষ্টিটোত বৃহৎ সংখ্যক সংখ্যালঘু ভোটাৰ আছে যে সংখ্যালঘু মুছলমান ভোটাৰসকলৰ ভৰসা কৰি আচলতে তিনিওজনে তাত প্ৰতিনিধিত্ব কৰিব খুজিছে কাৰণ কাজিৰঙা সমষ্টিত গৌৰৱ গগৈ নোৱাৰিব বুলি ভাবিছে যোৰহাট সমষ্টিটো তেওঁ নোৱাৰিব বুলি ভাবিছে যিহেতু সংখ্যালঘু ভোটাৰ কম নগাঁও সমষ্টিটোত বৃহৎ সংখ্যক সংখ্যালঘু ভোটাৰ থকাৰ বাবে আচলতে তেওঁলোকে এতিয়া তাতেই প্ৰতিদ্বন্দ্বিতা কৰিলে জিকিব বুলি নিশ্চিত হৈছে কিন্তু সেইকাৰণে এতিয়া গৌৰৱ গগৈয়ে নগাঁও সমষ্টিৰ শেষ মুহূৰ্তত তেওঁ বিচাৰি পাইছে বা তাত তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিম বুলি ভাবিছে কিন্তু প্ৰশ্ন উঠিছে যে এতিয়া কাক টিকট দিব কৈছিল যে ইতিমধ্যে তেওঁ অনলাইন যোগে আবেদন কৰিছে কিন্তু সেয়া তেওঁলোকৰ ভিতৰুৱা কথা অৰ্থাৎ তাত লৈ আলোচনা চলিব জিতেন্দ্ৰ সিং যিহেতু অসমৰ পৰা গৈছে ইতিমধ্যেই গতিকে হাইকমাণ্ডে কাক প্ৰাৰ্থিত্ব দিব সেয়া লক্ষণীয় হ'ব কিন্তু এই ক্ষেত্ৰত যদি গৌৰৱ গগৈক বাছনি কৰে তেওঁলোকে নগাঁও প্ৰাৰ্থী তেতিয়াহ'লে ৰকিবুল হুছেইন আৰু প্ৰদ্যুত বৰদলৈ কি হ'ব নিশ্চয়কৈ ৰকিবুল হুছেইনক খুব ভাবিব লগা একো নাই তেওঁ যিহেতু বৰ্তমান চামগুৰি সমষ্টিৰ বিধায়ক গতিকে তেওঁ টিকট নিদিওঁ বুলি ক'লেও তেওঁ খুব বা খং কৰিব লগা একো নাই কাৰণ হাইকমাণ্ডে তেওঁ বুজাব পাৰিব যে তুমি যিহেতু বিধানসভাৰ এজন মেম্বাৰ আগন্তুক লোক বিধানসভা আহিছে বা নিৰ্বাচনী প্ৰচাৰ অভিযানত লাগিব গতিকে ৰকিবুলে সেইটো খুব
ভাবিব লগা একো নাথাকিব কিন্তু বিপরীত পূর্ব পদ্যুত বৰদলৈ কাৰণ পদ্যুত বৰদলৈ যদি কালে বঞ্চিত কৰা হয় আৰু তেওঁ সিটিং এমপি নগা সমষ্টি গতিকে আৰু তেওঁ এজন প্ৰভাৱশালী নেতা গতিকে পদ্যুত বৰদলৈ যদি বঞ্চিত কৰি দিয়া যায় তেনেহলে পদ্যুত বৰদলৈ বিশেষকৈ ৰাজনৈতিক কেৰিয়াৰটো তেওঁ খুব বিপদগ্ৰস্ত হ'ব আৰু দ্বিতীয়তে এই মুহূৰ্তত কিন্তু হাইকমাণ্ডৰ ওচৰত বা ৰাজনৈতিক ক্ষেত্ৰখনত কিন্তু গৌৰৱ গগৈ অৱস্থান বহুত শক্তিশালী কাৰণ তেওঁ কংগ্ৰেছ ৱৰ্কিং কমিটিৰ মেম্বাৰ তাৰপিছত তেওঁ বহুত এ আই চি চি বহুত গুৰুত্বপূৰ্ণ দায়িত্বত আছে আৰু লোকসভাত তেওঁ এটা খুব ভাল ভূমিকা পালন কৰি আহিছে গতিকে তেওঁ এজন ৰাষ্ট্ৰীয় নেতাৰ পৰ্যায়লৈ গৈছে আৰু ছোনিয়া গান্ধী ৰাহুল গান্ধী তেওঁ খুব গুড বুকত থকা এজন সাংসদ তৰুণ গগৈ দিনৰ পৰা গতিকে সেইফালৰ পৰা নগাঁও সমষ্টিটোত বৈদ্যুত বুদ্ধলক হয়তো কিবা বুজাই বা বৈদ্যুত বুদ্ধলক বেলেগ সমষ্টিটো হয়তো পৰৱৰ্তী পৰ্যায়লৈ নি হয়তো গৌৰৱ গগৈকে নগাঁও লোকসভা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব দিব পাৰে হয় লগতে এতিয়া এবাৰ দেখিবলৈ পোৱা গৈছে যিসকল আবেদন দিছে খুব বেছি সংখ্যক এইবাৰ কংগ্ৰেছে যিসমূহ সংখ্যালঘু অধ্যুষিত অঞ্চল ধুবুৰী বা কৰিমগঞ্জ সেইসমূহ অঞ্চলৰ পৰা ধুবুৰীৰ পৰা এতিয়া 12গৰাকীকৈ ইতিমধ্যে প্ৰাৰ্থিত্ব প্ৰত্যাশী তেওঁলোকে আবেদন দিছে গতিকে আচলতে যিটো বিজেপিয়ে কৈ থাকে যে তেওঁলোকে সংখ্যালঘু ভোটাৰেই বিচাৰে সংখ্যালঘু ভোটাৰ হোৱাৰ বাবেই সেইসমূহ সমষ্টি তেওঁলোকে নিৰ্বাচন কৰি লওক আচলতে সেই কথা সত্য নেকি স্বাধীনতা পরবর্তী কালের পর দেখা গেছে যে কংগ্রেসে সদায় সংখ্যালঘু ভোটারসলক রাখি রাজনীতি করে আছে কারণ সংখ্যালঘু ভোটারসলের একটা প্রায় 37% সংখ্যালঘু লোক আছে গতি সেই লোকসকলে বহু সমষ্টিত কোন জিকি বা কোন হারিব ঠিক কর বিশেষ নামনি আৰু বৰাকত গতিকে সংখ্যালঘু ভোটাৰসকলৰ কংগ্ৰেছৰ সদায় আপোন যদিও কংগ্ৰেছ হাতে তেওঁলোকে বঞ্চিত হৈ আহিছে আৰু সংখ্যালঘু ভোটসকল তেওঁলোকৰ আপোন হোৱাৰ কাৰণে সংখ্যালঘুসকলে কংগ্ৰেছকে ভোট দিবই দিবই বুলি খাটাং দেখিয়ে বিজেপিয়ে কেতিয়া সংখ্যালঘু ভোট বিচৰা নাই বা মিয়াৰ ভোট নালাগে বুলি বিজেপিয়ে মুকলিকৈ ক'বলৈ পৰা হৈছে গতিকে সেই সংখ্যালঘু অধ্যুষিত যিবিলাক সমষ্টি আছে বৰপেটা হওক ধুবুৰী হওক করিমগঞ্জ হোক বা আমার নগাঁও সমষ্টি হোক এই সমষ্টিকেটাত যেহেতু ডিসাইডিং ফ্যাক্টর সংখ্যালঘু ভোটারসকল হয় গতিকে সেই সমষ্টিকেটাতে আসলে কংগ্রেসে বেশি জোর দিয়ে বা সেই সমষ্টিকেটার প্রায় জিকি আহিব খোঁজে যদিও গৌরব গগৈ কলিয়াবৰৰ পৰা জিকিছে ইয়ার আগতেও দুই এটা সমষ্টি কংগ্রেসে তরুণ গগৈ দিনত আপার অসমৰ সমষ্টি কংগ্রেসে দখললৈ আনিছে কিন্তু সেয়া ব্যতিক্রমে ইয়ার আগতে কিন্তু সকল সংখ্যালঘু প্রধান অঞ্চলতে কংগ্রেসের ভিত্তি আছে এলিয়ে বহার পিছত কিছু হানি বিঘিনি ঘটিছে কিন্তু তথাপি কিন্তু সংখ্যালঘু সকলে তেওঁলোকৰ হাতত এতিয়া প্রধান অস্ত্র ভোট জিকার এই কারণে আসলে এই অঙ্কটি করিয়ে নগাঁও সদর সমষ্টিট নগাঁও লোকসভা সমষ্টিট গৌরব গগৈ আহিবলে বাধ্য হয়েছে কারণ কাজিরঙ্গা রিস্ক লব খোঁজা নাই যে রাজনীতির রিস্কর কথা আছে আর গৌরব গগৈ হরবর বিজেপি সর্বশক্তি প্রয়োগ করব কারণ গৌরব গগৈ যেটা উত্থান হয়েছে বিজেপি নেতাসকলে কেতিয়াও স্বীকার করব নোখোজা সেটা মানি লোক নয় গতি সেখানে কাজিরঙ্গা যাতে হয়তো গৌরব গগৈ পরাজিত হব পারে কিন্তু নগাঁত সম্ভাবনা আছে দেখিয়ে হয়তো তেওঁ নগাঁত প্রার্থিত্ব বিচাৰিছে বা হাইকমাণ্ডেও তেওঁক সেটা পরামর্শ দিছে যে নগাঁও পাই তুমি নিশ্চয় পূৰ্বৰ যদি আমি বিধানসভা বা লোকসভাৰ যদি আমি যিসমূহ নিৰ্বাচনী ফলাফলসমূহলৈ চাওঁ খুব এটা বেছি ব্যৱধান হয়তো নাথাকিব গতিকে 14 বৰ্ষৰ আৰু 2019 বৰ্ষত বিজেপিয়ে কিমান ব্যৱধানৰ হেৰিত হাৰিছিল বা কিমান সম্ভাৱনা আছে বা কিমান প্ৰত্যাহ্বান হ'ব সেইটো এটা গুৰুত্বপূৰ্ণ কথা কাৰণ ভোটৰ অংকটো চালেই গম পোৱা যাব যে নগাঁও সমষ্টিটোক লৈ কিয় কংগ্ৰেছৰ বেছি আগ্ৰহ যদিও নগাঁও সমষ্টিটোত বিজেপিৰ ৰাজেন গোহাঁই কেইবাবাৰো প্ৰতিনিধিত্ব কৰিছে আমি যদি 2014 চনৰ নিৰ্বাচনী ফলাফল চাওঁ সেইবাৰ ৰাজেন গোহাঁই জিকিছে 4,94,000 ভোট লাভ কৰি আৰু তেওঁৰ বিপৰীতে জুনজুনালী বৰুৱা কংগ্ৰেছৰ প্ৰাৰ্থী তেওঁ মৰিগাঁৱৰ এম এল এ আছিল তেওঁ 3,50,000 ভোট পাইছে আৰু এ ৱাই ডি এফৰ এজন কেণ্ডিডেট আছিল আদিত্য লাংথাচা বুলি তেওঁ 3,14,000 ভোট পালে এতিয়া কথাটো হ'ল সেইকাৰণে 14 চনৰ নিৰ্বাচনত ৰাজেন গোহাঁই জিকিল কিয়নো এ ৱাই ডি এফে 3,00,000 ভোট কাটি লৈ গ'ল জুনজুনালী বৰুৱাই 3,00,000 ভোট পালে তাতে দুইজনে যদি এটা এজন উঠিলেহেঁতেন তেতিয়া 6,00,000 ভোট পালেহেঁতেন আৰু ৰাজেন গোহাঁই পাইছে অকল 4,00,000 গতিকে এই সংখ্যালঘু ভোটটো বিভাজন হৈ গ'ল 2014 চনৰ নিৰ্বাচনত কাৰণ জুনজুনালী বৰুৱাই হয় জয়লাভ কৰিলে ৰাজেন গোহাঁই অনায়াসে জয়লাভ কৰিলে 14 চনত ৰাজেন গোহাঁই জিকাৰ কাৰণটো সেইটো সংখ্যালঘুত নগাঁও সমষ্টিত এ আই ডি এফে প্ৰাৰ্থী দিলে কংগ্ৰেছেও প্ৰাৰ্থী দিলে প্ৰাৰ্থী দিয়াৰ লগে লগে সংখ্যালঘু ভোট বিভাজন হ'ল সেই বিভাজনৰ সুযোগ লৈ ৰাজেন গোহাঁই জিকিলে কিন্তু এতিয়া যদি আমি 2019 চনৰ নিৰ্বাচনলৈ চাওঁ 2019 চনৰ নিৰ্বাচনত উল্টা কথা আহিব সেইবাৰ পদ্যুত বুলি কংগ্ৰেছে প্ৰাৰ্থিত্ব দিলে কিন্তু এ আই ডি এফে সেইবাৰ প্ৰাৰ্থিত্ব নিদিলে ফলত কি হল সমুখ সমুখৰ যুদ্ধ হল বিজেপিৰ প্ৰাৰ্থীৰ ৰূপক শৰ্মা এতিয়া তেওঁ নগাঁও সদৰ সমষ্টিৰ বিধায়ক ৰূপক শৰ্মা আৰু পদ্যুত বুদ্ধলৰ মাজত দ্বিকুণীয়া প্ৰতিদ্বন্দ্বিতা হল কিন্তু 2014 চনত 3-3 হল এ আই ডি এফৰ কেণ্ডিডেট কংগ্ৰেছৰ কেণ্ডিডেট আৰু
বিজেপিৰ কেন্ডিডেট কিন্তু এবাৰ আকৰ্ষণী হ'ব যদি নগাঁও ৰাকো ইউডিএফৰ প্ৰাৰ্থিত্ব দিয়ে যিহেতু বারে বারে কংগ্ৰেছক উছৰলৈ ছাপাৰ পিছতো ইউডিএফক নচাট কৰি আহিছে ইউডিএফক তেওঁলোকে ইণ্ডিয়া মিটৰ জতে লোৱা নাই কিটা লব নিবিচাৰে বুলি তেওঁলোকে উল্লেখ কৰিছে কিন্তু ৰকিবুল কিন্তু আমি দেখিবলৈ পাইছো যে বিভিন্ন সভা সমিতিৰ বৰদিন আজিলে ঘোষণা কৰি আহিছে যে মই সদায় কংগ্ৰেছৰ হৈ আছো তিনিটা সমষ্টিৰ মই এবাৰ প্ৰাৰ্থিত্ব দিম বা প্ৰতিদ্বন্দ্বিতা আগবঢ়াম এবাৰ ইউডিএফৰ হৈ কিন্তু তেওঁলোকে বাকী সমষ্টিসমূহৰ কংগ্ৰেছক সহযোগিতা কৰিব কিন্তু নগাঁও সমষ্টিত এবাৰ কি হ'ব ইউডিএফে প্ৰাৰ্থিত্ব দিব যদি নিদিয়ে বা যদি দিয়ে একদম অহিনকুল সম্পর্ক কংগ্রেস ইউআইডিএফৰ গতিকে সেই ফালৰ পৰা কিন্তু যদি গৌৰৱ গগৈ উঠে যদি বিজেপিৰ পৰামৰ্শ মতে বা বিজেপিৰ লগত ইউআইডিএফৰ এটা বুজাপৰা আছে বুলি সবেই জানে বা তেনেকুৱা ধৰণৰ প্ৰচাৰ চলিছে যদি বিজেপিৰ পৰামৰ্শ মতে বা ইউআইডিএফে কংগ্ৰেছক এটা প্ৰতিশোধ লোৱাৰ উদ্দেশ্যৰে নগাঁৱত যদি ইউআইডিএফে শক্তিশালী কেন্দ্ৰ দি দিয়ে তেনেহলে নগাঁৱত গৌৰৱ গগৈ হওক প্ৰদ্যুৎ বৰদলৈ হওক ৰকিবুলৈ হওক যোনেই প্ৰাৰ্থীতে নাপাওক এটা প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব ৰশ্মিতা এইখিনিতে কৈ লওঁ যে যোৱাবাৰ 2019 চনৰ নিৰ্বাচন প্ৰদ্যুৎ বৰদলৈ ভোট পালে 7,00,000 39,000 ইয়াৰ আগত দুইটা ভোট বুলি 7,00,000 হৈছিল তেওঁ অকলে 7,00,000 পালে আৰু ৰূপক শৰ্মাই পালে 7,22,000 গতিকে এই 30-40,000 ভোটত যোৱাবাৰ জয়ী হ'ল গতিকে এই ভোটটো এইবাৰ ৰাখি থাকিবলৈ নাথাকে কিন্তু এই হ'ল এইটো নিৰ্বাচনৰ মূল অংক হ'ব যে ইউআইডিএফে আপুনি কোৱাৰ দৰে ইউআইডিএফে নগাঁৱত এবাৰ কি ভূমিকা ল'ব তেওঁলোকে প্ৰাৰ্থী দিব নে নিদিয়ে নে গোপন বুজাবুজি হয় বহুত সময় কংগ্ৰেছ আৰু ইউআইডিএফে গোপন বুজাবুজি যদি গোপন বুজাবুজিৰে আজমলৰ লগত কংগ্ৰেছে গোপন বুজাবুজি যদি নগাঁৱত আজমলে প্ৰাৰ্থিত্ব নিদিয়ে তেনেহলে হয়তো কংগ্ৰেছ নগাঁও লোকসভা সমষ্টিত এবাৰ কাক প্ৰাৰ্থিত্ব দিয়া হয় সেই লৈ চিন্তা চৰ্চা চলিব ৰাজীৱ ভৱনত যেতিয়া গৌৰৱ গগৈয়ে সেই আবেদন দাখিল কৰে তাৰপিছতেই আচলতে সকলো কোনো নেতাই ভবা নাছিল যে তেওঁ গৌৰৱ গগৈয়ে নগাঁৱৰ পৰা খেলিব কিন্তু কাজিৰঙাত কি হ'ব কাজিৰঙাখন তেওঁ যিহেতু গৌৰৱ গগৈ এতিয়া কলীয়া বৰপূৰ্বৰ কলীয়া বৰ এতিয়া কাজিৰঙা গতিকে এই কাজিৰঙাত এইবাৰ কংগ্ৰেছে কিন্তু কোনেও আবেদন দিয়া নাই গতিকে কাজিৰঙা সমষ্টিত এইবোৰ হেৰি হৈ আছে গতিকে কাজিৰঙা সমষ্টিত কলিয়াবৰৰ ছাবষ্টিটিউট হিচাপে কাজিৰঙা সমষ্টি গঠন কৰিলে কিন্তু কাজিৰঙা সমষ্টিৰ বুলি আমি দেখিছো এই মুহূৰ্তলৈ কোনো সেই আগ্ৰহটো প্ৰকাশ কৰা নাই তাৰমানে কংগ্ৰেছৰ কোনো ডাঙৰ লিডাৰে দুই এখন মনোনয়ন দিবৰ কাৰণে প্ৰাৰ্থিত্ব বিচাৰিছে কিন্তু যিটো আমি বিচাৰিছিলোঁ যে কাজিৰঙাত কোনোবা ডাঙৰ নেতা বা আজি ৰকিবুল হুছেইনেও তাত বিচাৰিব পাৰিলেহেঁতেন নগাঁৱত নিবিচাৰে প্ৰদীপলৈ বিচাৰি পাৰিলেহেঁতেন গৌৰৱ গগৈৰ কাৰণেও সুবিধা আছিল কিন্তু সেই সমষ্টিটো তেওঁলোকে একদম উপেক্ষা কৰি ৰাখিছে হয়তো তেওঁলোকে এইটো নিশ্চিত হৈছে নেকি যে কাজিৰঙা সমষ্টি যিহেতু নতুন সমষ্টিটোত যি ধৰণৰ জনগাঁথনি আছে বা যি ধৰণৰ ভোটৰ পেটাৰ্ণ আছে হয়তো হয়তো বিজেপি নিশ্চিতভাৱে জয় হ'ব বুলি ভাবিয়ে হয়তো কংগ্ৰেছৰ কোনো নেতা পৰাজিত হ'বলৈ হয়তো কাজিৰঙালৈ যাব খোজা নাই এনেকুৱা ধৰণৰ এটা সমীকৰণে হৈ আছে সেইকাৰণে যিকাৰণে তেতিয়া কাজিৰঙাটো বিজেপিক ৱাক অভাৰ দিয়াৰ নিচিনা যে বিজেপিকে গতাই দিয়া নিচিনা পৰিৱেশ কিন্তু কংগ্ৰেছে নিজে সৃষ্টি কৰিছে ৰজে ভৱনৰ যি 1,00,000 টকাৰ ড্ৰাফ্টৰ কথা আহিছে তাকো যথেষ্ট সমালোচনা কৰিছে এতিয়া শাসক পক্ষই যে কংগ্ৰেছৰ এতিয়া চলিবলৈ টকা নাই গতিকে প্ৰাৰ্থীৰ পৰা 1,00,000 টকা লৈছে বহু লোক বহু প্ৰাৰ্থীয়ে বা জ্যেষ্ঠ নেতাই এতিয়া 1,00,000 টকা দিবলৈ অমান্তি হৈছে আৰু সেইবাবে আবেদন পত্ৰ দিয়া নাই এনেধৰণৰ কিছু কথা এইটো এটা খুব ভাল লগা কথা হোৱা নাই কাৰণ আজি ৰাজনীতি কোনোবাই কৰি আছে তেওঁৰ প্ৰাৰ্থিত্ব বিচাৰিবই পাৰে দল এটাৰ ওচৰত কিন্তু প্ৰাৰ্থিত্ব বিচাৰোঁতে যদি 1,00,000 টকা দিব লগা হয় আকৌ যদি প্ৰাৰ্থিত্ব নাপায় তাৰপাছত 1,00,000 টকাটো কেতিয়া দলে ঘূৰাই দিব যদি প্ৰাৰ্থিত্ব নিদিলে তুমি টকাটো ঘূৰাই পাবা তেতিয়াও কথাটো বেলেগ গতিকে নিজে কৰি থকা দলটো নিজে সমষ্টিত লাগি থাকে বা দলটো হৈ কাম কৰি আছে তেওঁলোকে সমষ্টিত এটা প্ৰাৰ্থিত্ব বিচৰাটো স্বাভাৱিক কিন্তু সেই প্ৰাৰ্থিত্ব বিচাৰোঁতে টকা 10,000-5,000 টকাৰ স্বাভাৱিক আগতে তেনেকুৱা এটা আছিলে যে এটা মাচুল টাইপ কিন্তু এতিয়া যদি 1,00,000 টকা দিব লাগে তাৰপাছত টিকট পাই নাপায় এইটো কোনো গেৰাণ্টি নাই বা কোনো নিশ্চিতি নাই আৰু নাপালে পইচাটো ঘূৰাই দিব সেইটো ধৰণৰ কথাও নাই গতিকে সেই কথাটো এটা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু একে সময়তে কংগ্ৰেছে আৰম্ভ কৰিছে ডনেট ফৰ ডেছ বুলি সেইটো কৰি মানুহৰ পৰা পইচা গোটাইছে গতিকে এইটোৱে এটা বুজাইছে যে কংগ্ৰেছৰ ভিতৰত লাওলোৱা অৱস্থা তেওঁলোক অৰ্থনৈতিকভাৱে দুৰ্বল হৈছে যে 2024 চনৰ লোকসভা নিৰ্বাচনক প্ৰতিদ্বন্দ্বিতা কৰিবলৈ বা তাত যুঁজিবলৈ বিজেপিৰ লগত কংগ্ৰেছৰ কমিছে যি কাৰণে তেওঁলোকে প্ৰাৰ্থীবিলাকৰ পৰা পইচা বিচাৰিছে প্ৰাৰ্থীজনে বিচাৰিছে ৰাইজৰ পৰা বিচাৰিছে গতিকে ৰাইজৰ পইচাৰে তেওঁলোকে শাসনলৈ আহিব খুজিছে নেকি এইটো এটা কিন্তু খুব আজি দেখো এটা চৰ্চাৰ বিষয় হৈ পৰিছে নিশ্চয়কৈ গতিকে এনেদৰে চৰ্চা অব্যাহত আছে আৰু ৰাজনীতিক গৰম খবৰ ইতিমধ্যে আমি জনাইছো যে বৰ্তমান তিনি মহাৰথীয়ে নগাঁও লোকসভা সমষ্টিৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিছে অৰ্থাৎ তেওঁলোকে নিজাববীয়াকৈ আবেদন পত্ৰ দাখিল কৰিছে কিন্তু সকলো সিদ্ধান্ত যিটো দলীয় হাইকমাণ্ডে ল'ব গতিকে নিশ্চয়কৈ লক্ষণীয় হ'ব যে দলীয় হাইকমাণ্ডে এইবাৰ নগাঁও লোকসভা সমষ্টিৰ পৰা এআইচিচি হাইকমাণ্ডে কিন্তু এটা কঠোৰ সিদ্ধান্ত ল'ব লাগিব কাৰণ তিনিজন নেতাক কোনজনক দিব আৰু মিডিয়াসকলে
anti-party activity lagi boni kira potus bulu kongres bahu atau yang gusi zaman ini, ini kan orang pasti orang Rocky bulu seno tenaga apa masih sana hobo, kalau tiang itu tiang MLA, atau tiang hanya kalau kompor aja zaman MLA, ketika tiang bisa bila potok ke juara bah tenaga tenaga poli bekna, kira potus bulu setiti kloi kintu, disuai posna utibo, atau bulu kompor aja potus bulu bisa bila kot atau kompor kor akhir sebeli bulu kompor tulai sih, ketika jadi tiang tiket bom situ hoy, tenaga potus bulu kloi kis setiti lobo kira itu. লক্ষণীয় হ'ব যে প্ৰতিৰ বদলে স্থিতি কি হয় বা ইয়াৰ পিছতে দলি হাই কমানে কি সিদ্ধান্ত গ্ৰহণ কৰে এনে ধৰণৰ ৰাজনীতি আৰু বহু খবৰ আমি পৰৱৰ্তী সময়ত লৈ আহিম এতিয়া এই লাইভ অনুষ্ঠানৰ পৰা আমি বিদায় লৈছো নমস্কাৰ